হেল্ল' ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ সকলোকে শিখা দিনলিপি অন্য এটা ভিডিঅ'লৈ। আজি অমলেটৰ ৰেচিপি এটা লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো শেষৰলৈকে চাব আৰু ভাল পালে এটা লাইক কৰিব। চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইবো কৰি দিব। ৰেচিপিটোৰ কাৰণে মই ইয়াত দুটা কণী ব্যৱহাৰ কৰিছোঁ আৰু এতিয়া কণী দুটা মই এটা ডাঙৰ বাটিত ভাঙি লৈছোঁ। তাৰপিছত কণী দুটা ভালদৰে ফেটি ল'ম। কণী দুটা ভালদৰে ফেটি লোৱাৰ পিছত মই ইয়াত অলপ লৈছোঁ কবি, অলপ পিঁয়াজ লৈছোঁ, অলপ বিলাহী আৰু অলপ ধনিয়াৰ পাত লৈছোঁ। এইখিনি মই সৰু সৰুকৈ কাটি লৈছিলোঁ। এতিয়া গোটেই বস্তুখিনি ইয়াত যোগ কৰি দিছোঁ আৰু তাৰপিছত গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম। এতিয়া ইয়াত দিছোঁ আধা চামুচ জালুকৰ গুড়ি আৰু তাৰপিছত ইয়াত আধা চামুচ মানেই হ'ব হালধি দি দিছোঁ। আৰু ইয়াত এতিয়া দিছোঁ আধা চামুচতকৈ অলপ কম গৰম মছলা, নিমখ দিছোঁ নিজৰ টেষ্ট অনুসৰি। তাৰপিছত অকণমান জ্বলাৰ কাৰণে মই ইয়াৰ ৰেড চিলি পাউডাৰ দিছোঁ আধা চামুচমান। ইয়াৰ সলনি আপোনালোকে ইয়াত সৰু সৰুকৈ কেঁচা জলকীয়াও কাটি দিব পাৰে। তাৰপিছত গোটেইখিনি আকৌ ভালদৰে মিক্স কৰি লৈছোঁ। আধা চামুচমান হ'ব এয়া আদা খুন্দি দি দিছোঁ আৰু তাৰপিছত এয়া এচামুচেই হ'ব ৰিফাইন তেল যোগ কৰি দিছোঁ। তাৰপিছত গোটেইখিনি আকৌ ভালদৰে মিক্স কৰি লৈছোঁ আৰু ইফালে তাৱাখন পাতি গৰম হ'বলৈ দিছিলোঁ। এয়া তাৱাখন গৰম হৈ গৈছে, ইয়াত এতিয়া ৰিফাইন তেল যোগ কৰি দিছোঁ। ৰিফাইনৰ সলনি আপোনালোকে মিঠাতেল বা বাটাৰতো বনাব পাৰে। তাৰপিছত তেলখিনি ভালদৰে গৰম হ'বলৈ দিছোঁ আৰু গেছৰ ফ্লেমটো মই ল'তে ৰাখিছোঁ। এতিয়া তাৱাখন গৰম হ'লত ফেটি ৰখা কণী আৰু পাচলিখিনি ইয়াত যোগ কৰি দিছোঁ। গোটেইখিনি একেলগতে দি দিছোঁ আৰু তাৰপিছত চামুচ এখনৰ সহায়েৰে এইখিনি অলপ অলপকৈ বহলাই দিম। গেছৰ জুইটো একেবাৰে কমত ৰাখিয়ে এটা এটা ছাইডে 2 বা 3 মিনিটৰ কাৰণে এইখিনি সিজিবলৈ দিম, ঢাকি সিজিবলৈ দিম। তেতিয়া সোনকালে হ'ব আৰু ইয়াত ইচ্ছা কৰিলে অলপ চিজো ৰুকি দিব পাৰে, কিন্তু মই এনেকৈ প্লেইনকেই ৰাখিছোঁ। এটা ছাইডে 2-3 মিনিটমান সময় সিজিবলৈ দিয়াৰ পিছত এতিয়া প্লেট এখনৰ সহায়েৰে এনেকৈ লুটিয়াই দিছোঁ। তেতিয়া সুবিধা হয়, ইয়াত হেতা ব্যৱহাৰ কৰা নাই এতিয়ালৈকে, কাৰণ হেতা লগালে ভাগি যাবও পাৰে। তাৰপিছত ইটো ছাইড যিটো সিজিবলৈ আছে সেইটো পেনখনত আকৌ দি দিছোঁ। ইয়াত বেলেগকৈ আকৌ মই ৰিফাইন তেল যোগ কৰা নাই আৰু এইটো ছাইডো আকৌ তেনেকৈ 2-3 মিনিটমান সময়ৰ কাৰণে সিজিবলৈ দিম। গেছৰ জুইটো একেবাৰে ল'তে আছে। ইটো ছাইডেও 2 মিনিটমান সময় সিজিবলৈ দিয়াৰ পিছত এয়া অমলেট ৰেডি হৈ গৈছে। টোটেল বনাবৰ কাৰণে মোৰ 5 মিনিটো নালাগিলে অমলেটখিনি, আৰু বহুত হেল্ডি হয় এনেকৈ বনাই খালে। যদি আপোনালোকে আগতে বনোৱা নাই এবাৰ ট্ৰাই কৰি চাব আৰু কেনে পালে মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। এইটো চাওক কিমান ধুনীয়া হৈছে। পুনৰ লগ পাম এটা নতুন আৰু সহজ ৰেচিপিৰ সৈতে। আৰু আজিৰ এই ৰেচিপিটো শেষৰলৈকে চোৱাৰ কাৰণে আপোনালোকলৈ বহুত বহুত ধন্যবাদ।